নমস্কার মিনিটা বৰা চেনেলটোলৈ পুনৰবাৰ আপোনালোকক আদৰণি জনাইছো আজি মই অন্য এটা ভিডিঅলৈ আপোনালোকৰ মাজলৈ আহিছো ভিডিঅটো মাজলৈ লৈ আহিছো মই ৰেচিপি এটা নাৰিকলৰ সৈতে সুজিৰ লাড়ু আপোনালোকে ভিডিঅটো সম্পূৰ্ণকৈ চাব কেনেকৈ বনাইছো মই নাৰিকলৰ সৈতে সুজিৰ লাড়ু আপোনালোকে গম পাব আৰু মই বনোৱা ধৰণে এদিন বনাই খাই চাব আপোনালোকেতো সকলোৱে এনেধৰণে বনাব জানে মই কেনেকৈ বনাইছোঁ মই বনোৱা ধৰণে এদিন বনাই খাই চাব তেতিয়াহ'লে দেৰি নকৰি ভিডিঅ'টোৰ মাজলৈ যাওঁ বলক লস্কৰাখিনি বনাবৰ কাৰণে মই নাৰিকল লৈছিলোঁ দুটা ৰুকি তাৰপিছত লৈছোঁ চুজি এগিলাছ আৰু চেনি এগিলাছ এতিয়া মই প্ৰথমতে নাৰিকলখিনিৰ লগত চেনিখিনি মিহলি কৰি ল'ম এনেদৰে মিহলি কৰি ল'ব লাগিব প্ৰথমতে এতিয়া মোৰ নাৰিকলখিনি অকণমান আঠা আঠা হৈ গ'ল এতিয়া মই ইয়াতে দিম ভাজি থোৱা চুজিখিনি চুজিখিনি মই ভাজি লৈছিলোঁ বেছি ভজা নাই এনেই কেঁচা গোন্ধটো যোৱাৰ কাৰণে মই চুজিখিনি ভাজি লৈছিলোঁ চুজি একেবাৰে গোটেইখিনি দি দিব নালাগে অকণ অকণকৈ দি দিব লাগে নহ'লে বেছি হ'লে বেয়া হ'ব এনেদৰে ভালদৰে গোটেইখিনি নাৰিকলৰ লগত মিক্স কৰি ল'ব লাগিব গেছটো একেবাৰে লো ফ্লেমত ৰাখি দিব নহ'লে তলফালে লাগি যাব পাৰে চুজি মই আৰু অকণমান দি দিছোঁ কোমল হৈ আছে সেইটো কাৰণে আকৌ এনেদৰে ভালদৰে লৰাই দিব লাগিব এনেই ধুনীয়াকৈ ভাজি হৈ গ'ল এতিয়া মই বনাবলৈ ষ্টাৰ্ট কৰিম গেছটো মই অফ কৰি ল'লোঁ বনিছে নাৰিকল মোৰ দুটা আছিলে আৰু চেনি দেখিছিলে এগিলাছ লৈছিলোঁ আৰু চুজি লৈছিলোঁ মই এগিলাছ চুজি গোটেইখিনি এগিলাছেই দিবলগীয়া হ'ল মোৰ পিছত অকণমান আছিলে মই দি দিলোঁ সেইখিনিও দি দিলোঁ এয়া ধুনীয়া হৈছে এনেদৰে কেতিয়াবা বনাই খাই চাব পাৰিব আপোনালোকেও মন গ'লে এতিয়া মই সকলোবোৰ এনেদৰে এটা এটাকৈ বনাই ল'ম আৰু নাৰিকলখিনি আপোনালোকে ভাজোঁতে 10 মিনিটমান সময় ভাজিব তাতকৈ বেছি নেভাজিব বেছি শুকাই যাবলৈ নিদিব নাৰিকলৰ পানীখিনি তেতিয়া লাড়ুটো চুজিখিনি দিয়াৰ পাছত বেছি টান হৈ যাব তেতিয়া বনাবলৈ দিগদাৰ হ'ব 10 মিনিটমান সময় ভাজিব অকণমান পানীটো যেতিয়া মানে আঠা আঠা হৈ যায় নাৰিকলখিনি চেনিৰ লগত ভাজি থাকোঁতে তেতিয়া আপোনালোকে চুজিখিনি দি দিব তেতিয়াহে মানে এনেদৰে ধুনীয়াকৈ বনাব পৰা হ'ব নহ'লে চুজি দিয়াৰ পাছত টান হৈ যাব শুকাই যাব বনাবলৈ মানে দিগদাৰ হ'ব এতিয়া মই এটা এটাকৈ এনেকৈ বনাই যাম
চাই